চলাইছে সুমি বৰা নামৰ এগৰাকী অভিনেত্ৰীয়ে। গতিকে এই সন্দৰ্ভত কি কব? মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে সকলোৰে চৰ্দাৰ, বাকীবিলাকত লাপিলোপা। মুখ্যমন্ত্ৰী আজি যি দুজনক আপোনাৰ আজি এৰেষ্ট কৰিছে তাতকৈ বেছি বেয়া কাম কৰিছে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যেকটো ক্ষেত্ৰত। ক্ষমতাৰ ৰাগীত মত্ত হৈ এতিয়া বিজেপি এটাকো একো কৰা নাই, ক্ষমতাটো যাব দিয়ক, সকলোৰে চৰ্দাৰ, সকলো যিমান আপোনাৰ আমাৰ অপকাম যিবিলাক আপোনাৰ বেয়া কাম হৈছে সকলোৰে চৰ্দাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গতিকে তেখেতে এতিয়া যিবিলাক কৰি আছে ক্ষমতাৰ ৰাগীত মত্ত হৈ তেওঁ গম পাইছে তেওঁৰ দিন বেয়ালৈ আহিব। গতিকে এতিয়া তেওঁৰ বিৰুদ্ধে আমি কথাবিলাক নকৈ যদি আপোনালোকে বেলেগ ফালে মোৰ মনত লৈ যায়, মইতো তেওঁৰ কথা ক'ব বিচাৰিছোঁ। ক'ৰবাত দেখিছে হাতলোতে ধৰা পৰিল, তিনি হাজাৰ টকা খাই হাতখন দাঙি দিয়ে, মূল চৰ্দাৰজনে আপোনাৰ তেন গোটেইখিনি কৰি আছে, কি কৰি আছে মোৰ মুখখন নুখুলিলে ভাল, খুলিলে ময়ো আপোনাৰ খুলিব পাৰিমান। মষ্ট ৱান্টেড ৰাইজে তেওঁ ঘোষণা কৰিছে সেইজন মুখ্যমন্ত্ৰী। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।